অসমৰ মুছলমানে যিমান কান্দিছে প্ৰতিটো পাল চকুপানীৰ মূল্য দিব লাগিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উচ্ছেদ চলোৱাৰ বাবে আজি অসমৰ মুছলমানসকলে কান্দিবলগীয়া হৈছে অসমৰ মুছলমানসকলৰ সকলোবোৰ অধিকাৰ যেন খৰ্ব কৰিছে বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চকুপানীৰ মূল্য দিব লাগিব নহলে আল্লাহ বা খোদাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কেতিয়াও মাফ নকৰে এই মন্তব্য কাৰ লৈ আহিছো সবিশেষ ভিডিঅ' ৱালত অসমৰ মুছলমানক টার্গেট কৰি উচ্ছেদ চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিসমূহ উচ্ছেদ চলাইছে ইয়াৰ মূল কাৰণেই হৈছে অসমৰ মুছলমানসকলক টার্গেট অসমৰ মুছলমানসকলক নিহেক কৰিবৰ বাবে অসমৰ মুখ্যমন্ত্ৰী উচ্ছেদ চলাইছে দিনে নিশাই উচ্ছেদ কৰাৰ মূল কাৰণেই হ'ল মুছলমানক উচ্ছেদ কৰা আৰু এই মন্তব্য এজন নেতাৰ এজন নেতাই মন্তব্য কৰিছে যে মুছলমানক টার্গেট কৰি বা সংখ্যালঘুক টার্গেট কৰি উচ্ছেদ চলোৱা হৈছে এই উচ্ছেদ কেৱল সংখ্যালঘুক টার্গেট কৰাৰ বাহিৰে আন একোৱেই নহয় বুলি মন্তব্য কৰিছে এই নেতাগৰাকীয়ে অসমৰ সংখ্যালঘুৱে শান্তিৰে জীয়াই থাকিব বিচাৰে অসমৰ প্ৰতিগৰাকী জনতাই শান্তিত জীয়াই থাকিব বিচাৰে কিন্তু এই শান্তিত থাকিব নিদিয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবিধানে প্ৰদান কৰা অধিকাৰৰ পৰা বঞ্চিত কৰাৰ অধিকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাই সংবিধানে সকলোকে জীয়াই থকাৰ অধিকাৰ প্ৰদান কৰিছে প্ৰতিটো অনুচ্ছেদত আছে প্ৰতিজন মানুহৰ বাবে এই অধিকাৰ কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খৰ্ব কৰিছে এই অধিকাৰ মুছলমানসকলৰ চকুত ওলোৱা প্ৰতিটো পাল চকুপানীৰ অভিশাপ দিব আৰু এই অভিশাপ অসমৰ মুখ্যমন্ত্ৰীৰ গাত লাগিব গতিকে অভিশাপ যদি তেওঁ বিচৰা নাই তেতিয়াহ'লে অসমৰ মুছলমানসকলক শান্তিত জীয়াই থাকিবলৈ সুবিধা দিয়ক অধিকাৰ দিয়ক অবৈধ উচ্ছেদ অভিযান বন্ধ কৰাৰ বাবে মুখ্যমন্ত্ৰীক দাবী এ বি এম চোৰ আশৰাফুল ইছলামৰ আশৰাফুল ইছলামে কৈছে যে অসমত যিসমূহ উচ্ছেদ চলিছে এই উচ্ছেদে কেৱল আৰু কেৱল মুছলমানক টাৰ্গেট কৰি লৈছে সংখ্যালঘুসকলক টাৰ্গেট কৰি লৈছে সংবিধানে সকলোকে সমান সুবিধা প্ৰদান কৰিছে সংবিধানে সকলোকে জীয়াই থকাৰ সমান সুবিধা প্ৰদান কৰিছে যেন অসমৰ মুখ্যমন্ত্ৰী সেই সকলোবোৰ পাহৰি গৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই অধিকাৰ নাই সংবিধানে যি অধিকাৰ দিছে সেই অধিকাৰ খৰ্ব কৰাৰ অসমৰ মুছলমানে আজি কান্দিছে আৰু এই মুছলমানে কন্দা প্ৰতিটোপাল চকুপানীৰ মূল্য দিব লাগিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গাত নহ'লে পাপ লাগিব এই মন্তব্য এ বি এম চোৰ নেতাগৰাকীৰ আমি আপোনালোকক তেওঁৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ চাওক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ সংখ্যালঘু ৰাইজৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত এটা বিগ জিৰত পৰিণত হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়াৰ পৰাই দায়িত্ব লাভ কৰিছে মুখ্যমন্ত্ৰীৰ আসনত বহিছে তেতিয়াৰ পৰাই একমাত্ৰ অসমত বসবাস কৰি থকা সংখ্যালঘু ৰাইজক টাৰ্গেট কৰি পেলাই তেখেতে উচ্ছেদ কৰি আছে আজি দিনে নিশাই উচ্ছেদ কৰাৰ মূল কাণ্ডাৰী আৰু টাৰ্গেট ইয়াৰ মূল বিষয়বস্তুটো হৈছে একমাত্ৰ সংখ্যালঘুক টাৰ্গেট কৰাৰ বাহিৰে আন একো নহয় আজি অসমৰ সংখ্যালঘু যথেষ্ট আৱেগিক মানুহ শান্তিৰে জীয়াই থাকিব খোজে আৰু জীয়াই থকাৰ অধিকাৰটো এইটো এটা অধিকাৰ কনষ্টিটিউশ্যন হেজ এম্পোজড আপন এভৰি চিটিজেন অফ ইণ্ডিয়া ৰাইট টু লাইফ জীয়াই থকাৰ অধিকাৰ দিছে যিখিনি কনষ্টিটিউশ্যনেল ছেফগাৰ্ড আছে যিখিনি ৰাইটছ এণ্ড প্ৰিভিলেজ আছে সেইখিনিৰ পৰা বঞ্চিত কৰাৰ অধিকাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ নাই কিন্তু আপুনি যিটো মানে ডিস্ক্ৰেচনাৰী এণ্ড আৰ্বিট্ৰেৰী ৰোল প্লে কৰি আছে এইটো কিন্তু অসমৰ ইতিহাসত মানে চিৰদিন এটা কলা অধ্যায় হিচাপে লিখা থাকিব অসমত যথেষ্ট শক্তিশালী প্ৰতাপী মুখ্যমন্ত্ৰী আছিলে কিন্তু সময়ৰ হতত আজি তেখেতসকল আজি ক্ষমতাহীন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি অসমত সংখ্যালঘু মানুহখিনিক যিধৰণে টাৰ্গেট কৰি পেলাই ইভিকশ্যন কৰি আছে আৰু ইভিকশ্যন কৰাৰ ফলত সেই পৰিয়ালকেইটাই যে চকুপানী দি আছে সেই চকুপানীত নিগৰা প্ৰতিটো টোপাল পানীৰ কিন্তু অভিশাপ আপোনাৰ ওপৰত লাগিব আৰু সেইদিনাখন আপোনাৰ অভিশাপ যিদিনা সংখ্যালঘুৰ অভিশাপ যিদিনা আপোনাৰ গাত লাগিব সেইদিনা কিন্তু ভগৱানেও আপোনাৰ ওপৰত কিন্তু এটা বেয়া চকুৰে মানে নজৰ দিব সেইকাৰণে কৈছোঁ সাংবিধানিক অধিকাৰ অসমখনত যি মানুহখিনি শান্তিপ্ৰিয়ভাৱে জীয়াই থাকিব খোজে অসমখন এখন শান্তিপ্ৰিয় দেশ বুলি আমি জানো আৰু শান্তিৰে বসবাস কৰি আছোঁ এইখন দেশ শংকৰ আৰু আজানৰ পবিত্ৰ মিলনভূমি ইয়াত বাৰে বৰণীয়া ঐতিহ্য কলা কৃষ্টি সভ্যতা সংস্কৃতিৰ মাজত সকলোৱে হাতে হাত মিলে আমি জীয়াই আছোঁ আজি জাতীয় ঐক্য আৰু সংহতিত বিনষ্ট কৰিছে এই ধৰণৰ ইভিকশ্যনে ইলিগেল ইভিকশ্যন বন্ধ কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি স্পষ্ট ভাষাৰে দাবী জনাইছোঁ অন্যথায় আগন্তুক দিনত গণতান্ত্ৰিকভাৱে যিহেতু আন্দোলন কৰাৰ আমাৰ যিহেতু অধিকাৰ আছে অধিকাৰক আমি অধিকাৰটোক আমি আমাৰ মানে মূল বস্তু বিষয়বস্তু হিচাপে লৈ গণতান্ত্ৰিক অধিকাৰ আমি ৰাজপথত
দিশপুরত আমি অনির্দিষ্টকালীনভাবে প্রয়োজনত আমি বন্ধ ঘোষণা করার কারণে বাধ্য হওঁ।